মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ বহুতৰে হয়তো হাফ ইয়াৰলি এক্সামিনেশ্যন ওচৰ চাপিছে। গতিকে তোমালোকৰ পঢ়া শুনা কেনেকুৱা চলিছে? আশা কৰিছো খুব ভালদৰে চলিছে। তোমালোকৰ হাফ ইয়াৰলিত হেল্প হোৱাকৈ আমি EduAid লাৰ্ণিঙৰ ফালৰ পৰা ইউটিউবত ক্লাছেছ ষ্টাৰ্ট কৰিছো আৰু ইয়াৰ আগতে আমি ইকনমিক জিঅ'গ্ৰাফিৰ দুটাকৈ লেকচাৰ্ছ আগবঢ়াইছিলো। আজি আমি আগবঢ়াম আমাৰ পৰৱৰ্তী লেকচাৰ, য'ত আমি ইকনমিক জিঅ'গ্ৰাফিৰ পৰৱৰ্তী পাৰ্টখিনি অধ্যয়ন কৰিম। গতিকে সম্পূৰ্ণ ভিডিঅ'টো তোমালোকে চাবা, তোমালোকৰ এক্সামত যথেষ্টখিনি লাভ হ'ব বুলি মই বিশ্বাসী। আৰু মই অংকুৰজ্যোতি কলিতাই EduAid লাৰ্ণিঙৰ পঢ়াও ছ'চিয়েল সায়েন্স ক্লাছ 9 আৰু 10ক। তাৰ লগতে যদি তোমালোকে জড়িত হ'ব বিচাৰিছা, তলত দিয়া নাম্বাৰটোত ফোন কৰা আৰু আমাৰ এই যাত্ৰাত ভাগ লোৱা। গতিকে সেশনটো ষ্টাৰ্ট কৰাৰ আগতে আমি আগৰ ক্লাছত কি পঢ়িছিলো? আগৰ ক্লাছত পঢ়িছিলো যে ইকনমিক জিঅ'গ্ৰাফি কি হয়, ইকনমি আৰু জিঅ'গ্ৰাফি দুটা কম্বাইন কৰি কেনেদৰে ইকনমিক জিঅ'গ্ৰাফি হ'ল, ইকনমিক জিঅ'গ্ৰাফিৰ ফাদাৰ কোন আছিল, এই সম্পৰ্কে আমি লাষ্ট ক্লাছত পঢ়িছিলো। গতিকে আজি আমি পৰৱৰ্তী পাৰ্টখিনি পঢ়িম। সো আজি আমি পঢ়িম মেজৰ ব্ৰাঞ্চেছ অফ ইকনমিক জিঅ'গ্ৰাফি এণ্ড দেয়াৰ সাবজেক্ট মেটাৰ। ইকনমিক জিঅ'গ্ৰাফিৰ শাখাসমূহ কি কি আৰু তাৰ সাবজেক্ট মেটাৰসমূহ কি কি, এই সম্পৰ্কে আজি আমি পঢ়িম। আৰু মই ইংলিছ মিডিয়াম আৰু অসমীয়া মিডিয়াম দুয়োটাৰে হেল্প হোৱাকে দুটা ভাষাতে এই চেপ্টাৰটো কভাৰ কৰিম। গতিকে তোমালোকে মিডিয়াম লৈ কনফিউজ হ'ব নালাগে, নলেজ লৈ তোমালোকে গতিকে দুয়োটা মিডিয়ামৰ ছাত্ৰ ছাত্ৰীয়ে খুব ভালদৰে সকলোখিনি জ্ঞান ল'ব পাৰিবা। প্ৰথমতে আহিছে এগ্ৰিকালচাৰেল জিঅ'গ্ৰাফি। ফাৰ্ষ্ট ব্ৰাঞ্চটো হৈছে এগ্ৰিকালচাৰেল জিঅ'গ্ৰাফি, যাক কৃষি ভূগোল বুলি কোৱা হয়। গতিকে নামটোতে তোমালোকে গম পাইছা, ইয়াত এগ্ৰিকালচাৰ অৰ্থাৎ কৃষি সম্পৰ্কে কথা থাকিব। ইয়াত কি লিখা আছে? an important branch of economic geography. Here's factors associated with agricultural activity, types of agriculture, distribution and methods of agricultural activity, crop production and its associated theory. ইয়াত কি কি আছে? সম্পদ, কৃষি কাৰ্যৰ বিতৰণ পদ্ধতি, প্ৰকাৰ, এইবিলাক আছে। ফৰ এক্সাম্পল, মই যদি এতিয়া কুঁহিয়াৰৰ খেতি কৰো, কুঁহিয়াৰ খেতি কৰি মই যদি ঘৰতে ৰাখি থওঁ, মোৰ জানো কিবা লাভ হ'ব? আমাৰ ইকনমিৰ জানো কিবা লাভ হ'ব? মই যদি কুঁহিয়াৰ প্ৰডিউচ কৰো, তাক মই কি কৰিব লাগিব? ডিষ্ট্ৰিবিউট কৰিব লাগিব, তাক মানুহে কিনিব লাগিব, অৰ্থাৎ কনজাম্পচন কৰিব লাগিব, আৰু তাৰ বিনিময়ত মই কি পাম? এটা এক্সচেঞ্জ পাম। গতিকে আমি কি পাইছিলো? ইকনমিত কি থাকে? প্ৰডাকশ্যন, ডিষ্ট্ৰিবিউশ্যন, কনজাম্পচন এণ্ড এক্সচেঞ্জ। গতিকে কৃষিৰ লগত জড়িত এই গোটেই কেইটা বস্তু ইয়াত আছে, আৰু সেইবাবে এই বস্তুখিনি কিহৰ আণ্ডাৰত ষ্টাডি কৰা হয়? এগ্ৰিকালচাৰেল জিঅ'গ্ৰাফি অৰ্থাৎ কৃষি ভূগোলৰ আণ্ডাৰত ইয়াত ষ্টাডি কৰা হয়। ইয়াৰ পৰৱৰ্তী ব্ৰাঞ্চটো হৈছে ইণ্ডাষ্ট্ৰিয়েল জিঅ'গ্ৰাফি অৰ্থাৎ ঔদ্যোগিক ভূগোল। ইয়াতো নামটো চাই তোমালোকে হয়তো ধৰিব পাৰিছা, ইয়াত ইণ্ডাষ্ট্ৰি ৰিলেটেড কথা আছে। এতিয়া ফৰ এক্সাম্পল, আমি ধৰি লোৱা এটা ইণ্ডাষ্ট্ৰি এটা খুলিলো, তোমালোকৰ ফেভৰেট ধৰি লোৱা চিপছৰ ইণ্ডাষ্ট্ৰি এটাই খুলিলো। এতিয়া চিপছ পেকেট যদি মই ঘৰত বনাই পেলাই থৈ দিওঁ, কাৰোতো একো লাভ নহ'ব। মই কি কৰিব লাগিব? সেই চিপছ পেকেটটো গোটেই জাগাত ডিষ্ট্ৰিবিউট কৰিব লাগিব, সেই চিপছটো সকলোতে বিতৰণ কৰিব লাগিব। তাৰ ফলত যিসকল উপভোক্তা আছে অৰ্থাৎ কনজিউমাৰ আছে, তেওঁলোকে উপভোগ কৰিব অৰ্থাৎ কনজিউম কৰিব। আৰু ইয়াৰ বিনিময়ত মোক কি দিব? এটা বিনিময় এটা দিব, যাক ইংৰাজীত কি বুলি কোৱা হয়? এক্সচেঞ্জ। ইয়াতো প্ৰডাকশ্যন, ডিষ্ট্ৰিবিউশ্যন, কনজাম্পচন আৰু এক্সচেঞ্জ, উৎপাদন, বিতৰণ, উপভোগ আৰু বিনিময়, এই গোটেইখিনি বস্তু উদ্যোগৰ লগত য'ত জড়িত হৈ থাকে, সেই জিঅ'গ্ৰাফিৰ সেই ভাগটোকে ক'ত ষ্টাডি কৰা হয়? ইণ্ডাষ্ট্ৰিয়েল জিঅ'গ্ৰাফি অৰ্থাৎ ঔদ্যোগিক ভূগোলত ষ্টাডি কৰা হয়। তৃতীয়টো বস্তু খুব ইম্পৰ্টেণ্ট, তৃতীয়টো জিঅ'গ্ৰাফিৰ পাৰ্ট, জিঅ'গ্ৰাফি অফ ৰিচোৰ্চেছ অৰ্থাৎ সম্পদ ভূগোল। ইয়াত কি আছে? টাইপস অফ ৰিচোৰ্চ, ৰিজিয়নেল ডিষ্ট্ৰিবিউশ্যন অফ ৰিচোৰ্চ, ফেক্টৰ্ছ এছ'চিয়েটেড উইথ এক্সপ্ল'ৰেশ্যন এণ্ড প্ৰডাকশ্যন অফ ৰিচোৰ্চ, ৰিলেশ্যনশ্বিপ বিটুইন ৰিচোৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্থাৎ সম্পদৰ প্ৰকাৰ, আঞ্চলিক বিতৰণ, সম্পদ উৎঘাটন আৰু উৎপাদনৰ লগত জড়িত কাৰকসমূহ, সম্পদ আৰু উন্নয়নৰ সম্পৰ্ক। গতিকে আমাৰ অসমত এতিয়া কি কি সম্পদ পোৱা যায়? অসমত যি সম্পদ পোৱা যায়, হয়তো চাউথ ইণ্ডিয়াত বেলেগ সম্পদ পোৱা যাব। গতিকে এখন ঠাই সম্পদৰ বিতৰণ, ডিষ্ট্ৰিবিউশ্যনৰ ওপৰত খুব বেছি নিৰ্ভৰ কৰে। গতিকে আমাৰ ইয়াত উৎপাদিত সম্পদ এটা আমি বেলেগ ঠাইলৈ বিতৰণ কৰিম, বেলেগৰ সম্পদ এটা আমি ইয়াত ইম্পৰ্ট কৰিম, বেলেগৰ সম্পদ এটা আমাৰ ইয়াত ইম্পৰ্ট কৰিম। গতিকে এইবিলাক জিঅ'গ্ৰাফিৰ লগত জড়িত, কাৰণ সম্পদ এটা আঞ্চলিক বিতৰণ, চব জাগাতে চব সম্পদ পোৱা নাযায়। গতিকে জিঅ'গ্ৰাফিৰ লগত সম্পদৰো এটা কানেকশ্যন আছে। এই ভাগটোকে কোৱা হয় জিঅ'গ্ৰাফি অফ ৰিচোৰ্চেছ অৰ্থাৎ সম্পদ ভূগোল। এতিয়া পৰৱৰ্তী পাৰ্টটো হৈছে ট্ৰান্সপৰ্ট জিঅ'গ্ৰাফি অৰ্থাৎ পৰিবহন ভূগোল। এতিয়া সম্পদ বা কৃষি উৎপাদিত সামগ্ৰী বা ইণ্ডাষ্ট্ৰিয়েল সামগ্ৰী গোটেইবিলাক এঠাইৰ পৰা আন ঠাইলৈ কিহৰ সহায়ত যাব? ট্ৰান্সপৰ্ট অৰ্থাৎ পৰিবহনৰ সহায়তহে এঠাইৰ পৰা আন ঠাইলৈ যাব। সেই ট্ৰান্সপৰ্ট মানুহৰ যাতায়াত বা অৰ্থনৈতিক কাৰ্যকলাপত পৰিবহনৰ ভূমিকা, তাৰপিছত ৰোল অফ ট্ৰান্সপৰ্ট চিষ্টেম। গতিকে ট্ৰান্সপৰ্ট বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে, সাগৰেৰেও যাব পাৰে, ৰাস্তাৰেও যাব পাৰে, ৰেলেৰেও যাব পাৰে। গতিকে বিভিন্ন ধৰণৰ ট্ৰান্সপৰ্ট
এটা ঠাইৰ জিঅ'গ্ৰাফিৰ ওপৰত নিৰ্ভৰ কৰে গতিকে এই ভাগটোকে ট্ৰান্সপৰ্ট জিঅ'গ্ৰাফি অৰ্থাৎ পৰিবহন ভূগোলৰ আন্ডাৰত ষ্টাডি কৰা হয় এতিয়া পৰৱৰ্তী পাৰ্টটো আহিছে জিঅ'গ্ৰাফি অফ মাৰ্কেটিং অৰ্থাৎ বজাৰ ভূগোল এতিয়া বস্তু এটা উৎপাদন কৰাৰ পিছত প্ৰডাকশন কৰাৰ পিছত আমি তাক বেচিবলৈ কি লাগিব আমাক এখন মাৰ্কেট লাগিব মাৰ্কেট যিকোনো ধৰণৰ হ'ব পাৰে সাপ্তাহিক বজাৰো হ'ব পাৰে বা দুখন দেশৰ মাজতো বেপাৰ বাণিজ্য চলিব পাৰে গতিকে বিভিন্ন ধৰণৰ মাৰ্কেটৰ কথা আমি জিঅ'গ্ৰাফিৰ যোনটো শাখাত অধ্যয়ন কৰো সেইটো হৈছে জিঅ'গ্ৰাফি অফ মাৰ্কেটিং অৰ্থাৎ বজাৰ ভূগোল ইয়াত কি কৰা হয় নীড অফ এষ্টাব্লিছিং মাৰ্কেটছ এণ্ড এছ'চিয়েটেড ফেক্টৰ্ছ বজাৰ স্থাপনৰ প্ৰয়োজনীয়তা আৰু ইয়াৰ কাৰকসমূহ বজাৰ এখনৰ প্ৰয়োজন খুবেই আছে যাৰ ফলত এটা জাগাৰ ইকনমি ডেভেলপ হয় গতিকে এই সম্পৰ্কে আমি এই জিঅ'গ্ৰাফি অফ মাৰ্কেটিং অৰ্থাৎ বজাৰ ভূগোলত অধ্যয়ন কৰো এতিয়া ইয়াৰ পিছতে আহিছে জিঅ'গ্ৰাফি অফ প্লেনিং এণ্ড ডেভেলপমেণ্ট পৰিকল্পনা আৰু উন্নয়ন ভূগোল এতিয়া জিঅ'গ্ৰাফি এটা প্লেনিং আৰু ডেভেলপমেণ্টৰ লগত যোনটো ৰিলেটেড জিঅ'গ্ৰাফি এটা প্লেনিং কৰিলে সব বস্তুৰে ডেভেলপমেণ্ট হয় তোমালোকে এতিয়া পৰীক্ষা আহি আছে তোমালোকে যদি প্ৰপাৰ প্লেনিং কৰা তেতিয়াহে তোমালোকৰ ৰিজাল্ট ডেভেলপ হ'ব গতিকে ঠিক তেনেদৰে বস্তু এটা উৎপাদন কৰাৰ পিছত তাক কেনেদৰে ডিস্ট্ৰিবিউট কৰিম কেনেদৰে বেচিম কেনেদৰে আমি পইচা পাম এই গোটেইখিনিৰো প্লেনিং কৰা হয় গতিকে প্লেনিং কৰিলে কি হ'ব ডেভেলপমেণ্ট হ'ব আৰু ইয়াৰ লগত ৰিলেটেড যোনটো জিঅ'গ্ৰাফিৰ পাৰ্ট সেইটোকে ষ্টাডি কৰা হয় ইয়াৰ এই ভাগটোত গতিকে ফেক্টৰ্ছ এছ'চিয়েটেড উইথ ইকনমিক ডেভেলপমেণ্ট প্লেনিং ষ্ট্ৰেটেজিজ বিভিন্ন ধৰণৰ ষ্ট্ৰেটেজি বিভিন্ন ধৰণৰ পৰিকল্পনা কৰা হয় এটা বস্তু উৎপাদন কৰাৰ পিছত সাস্টেইনেবল ডেভেলপমেণ্ট বহনক্ষম উন্নয়ন সাস্টেইনেবল ডেভেলপমেণ্ট মানে কি হয় বৰ্তমানৰ লগতে আমি যদি ভৱিষ্যতৰ কথাও চিন্তা কৰো ভৱিষ্যত প্ৰজন্মৰ বাবেও আমি চিন্তা কৰো তাৰ লগত ৰিলেটেড যোনটো ডেভেলপমেণ্ট সেইটো হৈছে সাস্টেইনেবল ডেভেলপমেণ্ট অৰ্থাৎ অসমীয়াত বহনক্ষম উন্নয়ন গতিকে এই সম্পৰ্কে এই গোটেইখিনি ষ্টাডি কৰা হয় জিঅ'গ্ৰাফি অফ প্লেনিং এণ্ড ডেভেলপমেণ্ট অৰ্থাৎ পৰিকল্পনা আৰু উন্নয়ন ভূগোল এতিয়া আহিছো আমাৰ শেষৰটো শাখা শেষৰটো ব্ৰাঞ্চ জিঅ'গ্ৰাফি অফ টুৰিজিম অৰ্থাৎ পৰ্যটন ভূগোল ইয়াত কি কৰা হয় টুৰিজিম এণ্ড ফেক্টৰ্ছ এছ'চিয়েটেড উইথ ইটছ গ্ৰোথ পৰ্যটন আৰু ইয়াৰ বিকাশৰ লগত জড়িত কাৰকসমূহ টাইপছ অফ টুৰিজিম ডেভেলপমেণ্ট এণ্ড প্লেনিং প্ৰচেছ অফ টুৰিজিম চিষ্টেম এটচেট্ৰা পৰ্যটনৰ প্ৰকাৰ পৰ্যটন আৰু ব্যৱস্থাৰ উন্নয়ন প্ৰক্ৰিয়াৰ পৰিকল্পনা এতিয়া ধৰি লোৱা আমি এখন ঠাইত ফুৰিবলৈ গ'লো আমি তাত কি কিনিম তাৰ সেই ঠাইৰ কিছুমান বস্তু আমি কিনি পেলাই আনিম ইয়াতে আমি হয়তো ঘৰত সজাই থম বা বিভিন্নজনক গিফ্ট হিচাপে দিম বা আমাৰ ইয়াত কোনোবাই যদি ফুৰিব আহে আমাৰ ইয়াৰ পৰা কিছুমান বস্তু কিনি লৈ যাব গতিকে পৰ্যটনেও এখন ঠাইৰ ইকনমি ডেভেলপ কৰাত যথেষ্টখিনি হেল্প কৰে গতিকে জিঅ'গ্ৰাফিৰ লগত যিহেতু পৰ্যটনো জড়িত গতিকে এই সম্পৰ্কে ক'ত ষ্টাডি কৰা হয় জিঅ'গ্ৰাফি অফ টুৰিজিম অৰ্থাৎ পৰ্যটন ভূগোলত গতিকে আজিৰ লেকচাৰছটোৰ এইখিনিয়ে আছিল য'ত আমি মেজৰ ব্ৰাঞ্চেছ অফ জিঅ'গ্ৰাফি এণ্ড ইটছ সাবজেক্ট মেটাৰ সম্পৰ্কে আমি ষ্টাডি কৰিলো পৰৱৰ্তী ক্লাছত আমি ইয়াৰ পিছৰ পাৰ্টখিনি অধ্যয়ন কৰিম তাৰ বাবে তোমালোকে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি থবা লগতে এই ভিডিঅ'টো যাতে আন কিছুমান ষ্টুডেণ্টে পায় তেওঁলোকেও যাতে লাভান্বিত হয় তাৰ বাবে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা